নীলাঞ্জনা। কথা লিলি বৈশ্য, আবৃত্তিকাৰ সপোন বাস্তৱ, কবিতাৰ শিৰোনাম নীলাঞ্জনা। কি নাম দিম তোমাৰ, ৰূপে যাৰ পৰিচয়, বৰ্ণনা কৰোঁ দিয়া তোমাৰ ৰূপৰ। চুলিৰ পৰা ভৰি লৈ চুলি তোমাৰ ঢৌ খেলা, যেন যেন কাকিনী তামোলৰ ঢৌক। কপালত জিলিকে পূবালী সৰুজ, কাম সেন্দুৰৰ ফুট। দুচকুৰ ওপৰে চেলাউৰি আঁকিছা, উফ যেন হৰধনুৰ ভাজে ভাজ দি। দুচকুটো উজলিছে একোখন নীলিমা, হাইলাখ হাইলাখ পদুমৰ পাই। কৰ্ণকুণ্ডত সোণ ৰূপৰ জিলিকনি, কোনোবা কোনোবা ধনীৰ দোলালি। নাকৰ ৰূপ কি কম তোমাৰ, হাকুটিৰ ভাজেৰে যেন সৰগৰ পৰি। গাল হ'ল গোলাপী গোল, আৰু ওঠত বৰহম থুৰিৰ বোল। দাঁতত জিলিকে মণি মুকুতা, মুখখনি যেন পূৰ্ণিমাৰ জোন। ডিঙি তোমাৰ খলখলীয়া, দুহাত দীঘলীয়া, কঁকাল খামুচীয়া, উঠন বুকুত সেউজীয়াৰ ৰূপ। পবালি পবালি আঙুলি, ৰূপ লাৱণ্যৰে অপৰপা তুমি। কি নামে শুৱাব তোমাক, কেক চাই নাম দিম কেশৰী নন্দা, নে মুখ চাই নাম দিম জোন। উঠন বুকু চাই কিনো নাম দিম, কঁকাল চাই নাম দিম লনি। আঙুলি পবালি নাম দিম ৰূপালী, ফুট চাই নাম দিম মণি। তোমাকে সুধিছোঁ কি নাম দিম, অঞ্জনা কোৱাচোন কোৱা, নে ৰঞ্জনা। মোৰ কিন্তু ভাল লাগে তোমাৰ নীলাভ দুচকু, সেয়ে নাম দিলোঁ নীলাঞ্জনা। অ' মোৰ নীলাঞ্জনা।